হরির ধ্বনি ভাগবত শোভাযাত্রায় মুখরিত নানকাৰ ভৈৰাৰ ঘুলি সত্ৰ অষ্টাশী সংখ্যক ঘুলি সত্ৰ নাম কীৰ্তন মহোৎসৱৰ আজি সামৰণি। সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীত সমাগম হাজাৰ হাজাৰ ভক্তৰ। অন্তিম দিনাৰ মুখ্য কাৰ্যসূচী ভাগৱত শোভাযাত্ৰাত অংশগ্ৰহণ সহস্ৰাধিকৰ। নলবাৰীৰ নানকাৰ ভৈৰা ঘুলি সত্ৰৰ নাম কীৰ্তন মহোৎসৱ এইবেলি সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছিল। অষ্টাশী সংখ্যক ঘুলি সত্ৰৰ উক্ত নাম কীৰ্তন মহোৎসৱৰ বুধবাৰে সামৰণি পৰিব। সামৰণিৰ দিনা ৰাতিপুৱাৰ বিভিন্ন মাংগলিক অনুষ্ঠানৰ অন্তত ভাগৱত শোভাযাত্ৰা উলিয়ায়। অঞ্চলটোৰ পুৰুষ মহিলা সহিতে সহস্ৰাধিক ৰাইজে উক্ত ভাগৱত শোভাযাত্ৰাত অংশগ্ৰহণ কৰে। হৰিধ্বনি নাম কীৰ্তনেৰে বৃহত্তৰ অঞ্চলটো এই ভাগৱত শোভাযাত্ৰাই পৰিভ্ৰমণ কৰি সকলোকে পুলকিত কৰে। ইয়াৰ আগতে 25 জানুৱাৰীত উক্ত নাম কীৰ্তন মহোৎসৱৰ দ্বাৰ উন্মোচনী অনুষ্ঠানেৰে শুভাৰম্ভ কৰা হৈছিল। নৰ্থ ইষ্ট কেঞ্চাৰ ইনষ্টিটিউটৰ অধ্যক্ষ গণেশ তামুলীয়ে মহোৎসৱৰ মুখ্য দ্বাৰ উন্মোচন কৰিছিল। ইপিনে পতাকা উত্তোলন, আতচবাজী উদ্বোধন, বন্তি প্ৰজ্বলন, সান্ধ্য প্ৰসংগ, স্মৃতি তৰ্পণ, গছপুলি ৰোপণ, ভাগৱত পাঠ, মহিলাৰ থিয় নাম, পুৰুষ মহিলাৰ নাকাৰা নাম, আয়তীৰ দিহানাম, নাম প্ৰসংগৰ লগতে বাকী প্ৰতিটো দিনত বিভিন্ন মাংগলিক আৰু সামাজিক কাৰ্যসূচী ৰূপায়ণ কৰা হয়। আমাৰ আজি অতি পুৰণি অনুষ্ঠান। আজি বহুত বছৰ আগৰ পৰাই এই অনুষ্ঠানটো ঐতিমণ্ডিত অনুষ্ঠান সুন্দৰভাৱে চলি আছে। পাছত আমি কিছুমান ডেকা যুৱক লগ লাগি আমি অলপমান বেছি উন্নত মানৰ কৰাৰ কাৰণে বহুত চেষ্টা কৰি আছোঁ। গতিকে আমি এইবেলি আমি 7 দিনীয়া কাৰ্যসূচীৰে ঘুলিসত্ৰ নাম কীৰ্তন মহোৎসৱ পালন কৰিছোঁ। ইয়াত বহুত যথেষ্ট ভকত আহি সমবেত হৈছে। আজি আমাৰ শোভাযাত্ৰা আছে। এই শোভাযাত্ৰাত কমেও আমাৰ 5000 মানুহ মানে ভক্ত আহি ইয়াত মানে অংশগ্ৰহণ কৰিব। আৰু আমি মহাপ্ৰসাদৰো আমি ব্যৱস্থা কৰিছোঁ। তেওঁলোকে শোভাযাত্ৰাৰ শেষত মহাপ্ৰসাদ গ্ৰহণ কৰিব আৰু শেষত আমি গধূলিলৈকে এখন আমি নাট প্ৰদৰ্শন কৰিব। এখেত আমাৰ এই নলবাৰী হেৰিৰ পৰা আমাৰ মানে আমন্ত্ৰণ কৰি আনিছে। গতিকে আমি নাটখন ৰাতি আৰম্ভ কৰিম আৰু সেইখিনিতে আমি সামৰণি অনুষ্ঠানৰ সামৰণি মাৰিম। প্ৰতিটো দিনত হাজাৰ হাজাৰ ৰাইজৰ উপস্থিতিয়ে উক্ত মহোৎসৱ সাফল্যমণ্ডিত কৰা বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। অষ্টাশীয় নাম কীৰ্তন মহোৎসৱ আমি 7 দিনীয়া কাৰ্যসূচীৰে আমি অনুষ্ঠিত কৰিছোঁ যোৱা 10 মাঘ 16 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈ। আজি আৰু শেষ দিনাৰ কাৰ্যসূচী আমাৰ ভাগৱত ভ্ৰমণ আৰু মহাপ্ৰসাদৰ ব্যৱস্থা আছে। কিমানমান মানুহ সমাগম হৈছে ইয়াততো? ডেইলি 1000 মানুহ হয় আৰু আজি আমি ধৰক 2000 মানুহৰ ইয়াত মানে মহাপ্ৰসাদৰ মানে হেৰি কৰিছোঁ, আয়োজন কৰিছোঁ। দৰিকা নামে এটা নদী আছিল, সেই নদীৰ পাৰৰ জাৰণীৰ মাজত ঘুলি সদৃশ ঠাইখনত মানে ইয়াৰ নামঘৰটোৰ মানে সাজিছিল আৰু সেইকাৰণে এই সেই ঘুলি সদৃশ ঠাইখনৰ নাম অনুসৰণে আমাৰ এই সত্ৰখনৰ নাম ঘুলি সত্ৰ নামে মানে হেৰি হ'ল, নামকৰণ হ'ল। আজি শোভাযাত্ৰা কিমান মানুহ হ'ব? শোভাযাত্ৰাটো হয় কমেও 2000 মানুহ হয় আৰু সেই অনুপাতে আমি এই 2000 মানুহৰ মানে হেৰি কৰিছোঁ, মহাপ্ৰসাদৰ ব্যৱস্থা কৰিছোঁ। সঁচাকৈ গ্ৰাম্যাঞ্চল হোৱাৰ পিছতো ঐতিহাসিক সত্ৰখনত 7 দিনীয়াকৈ জাকজমকতাৰে নাম কীৰ্তন মহোৎসৱ অনুষ্ঠিত কৰি উদযাপন সমিতিৰ প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে। ভৱিষ্যতৰ দিনত আৰু অধিক জাকজমকতাৰে নানকাৰ ভৈৰাত উক্ত মহোৎসৱ অনুষ্ঠিত কৰাৰ পৰিকল্পনা উদযাপন সমিতিৰ। 78 সংখ্যক ঘুলি সত্ৰ নাম কীৰ্তন মহোৎসৱৰ আজি সামৰণি দিন। বিগত 6টা দিনে অতি সফলতাৰে আমাৰ এই উৎসৱ ভাগি সম্পন্ন হয়। গোটেই দিনে নিশাই সমগ্ৰ এই ঘুলি সত্ৰ অঞ্চলটো এইকেইদিন নাম ধ্বনিৰে মুখৰিত হৈ আছিল আৰু অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ বৈষ্ণৱৰ যি সমাগম, এই সমাগমে আমি পুনৰবাৰ প্ৰতিজন ভকত বৈষ্ণৱৰ ওচৰত সেৱা নিবেদন কৰিছোঁ। আমিও আশা কৰিছোঁ পবিত্ৰ ঘুলি সত্ৰৰ এই নানকাৰ ভৈৰাত অৱস্থিত ঘুলি সত্ৰৰ যি ঐতিহ্য আৰু গৰিমা, এই গৰিমা অক্ষুণ্ণ ৰাখি অনাগত দিনতো আমি নিশ্চয় এই সেৱা আগবঢ়াই যাব পাৰিম। বিশেষকৈ
নাম কীর্তন মহোৎসবের যোগেদি আমি এটা বার্তায় সমাজলৈ দিব বিচাৰিছো বা আমার অগ্রজ সকলে দি গৈছিল যে কলির যুগত হরিনামর বিনে একো গতি নাই আর হরিনামর ক্ষেত্র আমার মহাপুরুষ শঙ্করদেব গুরুজনায় দি যাওয়া যমৃত আমার পথ, এই পথে আমি গমন করব লাগিব। আর এই সমগ্র অঞ্চল পূব নলবাৰী অঞ্চলের রাইজর যে আকুণ্ঠ সহযোগ, এই আকুণ্ঠ সহযোগের বাবে ইমান বিশাল একটা অনুষ্ঠান অতি সফলতার সাত দিনক আমি অনুষ্ঠিত করব পাৰিছো আর অনাগত দিনতো সকল রাইজর উপস্থিতি আর সহযোগিতা আমি কামনা করছি। ভবেশ কুমার দাসর রিপোর্ট, DA 365।